নমস্কাৰ যেটো নিউজ 18 অসম নর্থ ইষ্টৰ বা যেটো ডিজিটেল আপলাইজৰ স্বাগতম জনাইছো আজি যেটো সমগ্র দেশৰ দৃষ্টি নিবদ্ধ হৈ আছে চাৰিখনকৈ ৰাজ্যৰ আজি আসলে বিধানসভা নিৰ্বাচন আৰু বিধানসভা নিৰ্বাচনৰ ইতিমধ্যে ফলাফলত তিনিখনকৈ ৰাজ্যৰ আসলে বিজয় সাব্যস্ত কৰা দেখি তিনিখনকৈ ৰাজ্যৰ আসলে চৰকাৰ গঠনৰ দেখি আগবাঢ়িছে ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁট যেহেতু এন ডি এ মিত্ৰজোঁটে যিটো আসলে চৰকাৰ গঠনৰ দেখি আগবাঢ়িছে সমান্তৰালভাৱে তেলেংগানাটো যথেষ্ট ভাল ফলাফল দেখাবলৈ সক্ষম হৈছে ভাৰতীয় জনতা পাৰ্টি তথা এন ডি এ দল আৰু এই মুহূৰ্তত যিহেতু এটা কথা উল্লেখ কৰিব লাগিব যে ভাৰতীয় জনতা পাৰ্টিৰ যি উত্থান হৈছে সমান্তৰালভাৱে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত যি দেশত আচলতে 2024ত যি নিৰ্বাচন অনুষ্ঠিত হ'ব এই তাক লৈ ইতিমধ্যে যথেষ্ট এই এখন ছেমি ফাইনেল হিচাপে বিবেচিত হৈছে এই মুহূৰ্তত আমাৰ সৈতে আছে যিহেতু অসম ৰাজ্যিক বিজেপিৰ মুখপাত্ৰ তথা জোনাই সমষ্টিৰ বিধায়ক ভুৱন পেগু আৰু তেখেতৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম আজি যিহেতু তেওঁ এই ফলাফলক লৈ তেওঁ মন্তব্য কি কংগ্ৰেছৰ যি পৰিয়ালবাদ যি গান্ধী পৰিয়ালক কেন্দ্ৰ কৰি কংগ্ৰেছৰ যি ৰাজনীতি একেবাৰে ছোনিয়া গান্ধীৰ পৰা আৰম্ভ কৰি ৰাহুল গান্ধীৰ পৰা আৰম্ভ কৰি প্ৰিয়ংকা গান্ধীৰ পৰা আৰম্ভ কৰি এই পৰিয়ালবাদ ৰাজনীতি আৰু দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰক নাকচ কৰি জনগণে প্ৰধানমন্ত্ৰী মোদীজীৰ বিকশিত ভাৰত আত্মনিৰ্ভৰ ভাৰতৰ শ্লোগান আৰু সাধাৰণ একেবাৰে গাঁৱত খাটি থকা মানুহটোকো ডাইৰেক্ট বেনিফিট স্কিমেৰে মাজত যি ভ্ৰষ্টাচাৰ দুৰ্নীতি এইটো দূৰ কৰি জনগণক যিটো উপকৃত কৰাৰ যিখিনি আঁচনি লৈছে আৰু দেশখনক আগুৱাই নিয়াৰ যি এটা নতুন উদ্যমেৰে দেশখনক পৃথিৱীৰ ভিতৰতে এক নম্বৰ ৰাষ্ট্ৰ কৰাৰ যি সপোন লৈ আগবাঢ়িছে ভাৰতবৰ্ষৰ জনগণে মোদীজীৰ এই সপোনক বাস্তৱ কৰাৰ কাৰণে সংকল্প লৈছে আজিৰ ৰিজাল্টে যি আচলতে বিৰোধীয়ে বিভিন্ন সময়ত আচলতে কৈ আছিল কালিলৈকে কৈ আছিল যে ফলাফলত তেওঁলোকে আচলতে যথেষ্ট ভাল ফলাফল লাভ কৰিব কিন্তু তাৰ বিপৰীতে আজি কিন্তু ই ভি এমত এটা বেলেগ ৰিজাল্ট ফলাফল দেখা হৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু এই ক্ষেত্ৰত যথেষ্ট মৌন হৈ আছিল তেওঁ ই ভি এমত আৰু এক্সিট বুলক লৈ কোনো ধৰণৰ মন্তব্য কৰা আছিল তাৰপিছত আগন্তুক 24ত কেনেধৰণে আচলতে বিজেপি আগবাঢ়ি আজিৰ ফলাফলে প্ৰমাণ কৰিলে মোদীজী তৃতীয়বাৰৰ কাৰণে ভাৰতৰ গোটেই জনগণে ভাৰতৰ খাটি খোৱা জনগণে কংগ্ৰেছৰ 65 বছৰ দুৰ্নীতি ভ্ৰষ্টাচাৰ দেখিলে পৰিয়ালবাদ দেখিলে এতিয়া মোদীজীৰ 9.5 বছৰ শাসনকালৰ যি উন্নয়ন দেখিছে আৰু জনহিতৰ যি আঁচনি দেখিছে ভাৰতবৰ্ষক পৃথিৱীৰ ভিতৰতে এটা উন্নত ৰাষ্ট্ৰ হিচাপে প্ৰতিষ্ঠা কৰাৰ যি সপোন দেখিছে মই ভাবোঁ ভাৰতীয় জনগণে খাটি খোৱা জনগণে মোদীজীক পুনৰবাৰ বিপুল ভোটেৰে 400+ এইবাৰ সংখ্যাৰে পুনৰবাৰ প্ৰধানমন্ত্ৰী মোদীজীক আপোনাৰ ৰাষ্ট্ৰপ্ৰধান প্ৰধানমন্ত্ৰী পাতিবলৈ আগবাঢ়ি গৈ আছে কালি হঠাৎ ভাৰতীয় জনতা পাৰ্টী ধেমাজি জিলা সমিতি সভাপতিগৰাকীয়ে পদত্যাগ কৰিছে এই কিয় কিয় এনেধৰণৰ ৰাষ্ট্ৰ পৰিত্যাগ কৰিবলগা হ'ল তেওঁ মই ভাবোঁ এইটো খুব ডাঙৰ বিষয় নহয় সংগঠনত স্বাভাৱিকতে ৰদ বদল হৈ থাকে অদল বদল হৈ থাকে আৰু জ্যেষ্ঠ এগৰাকী আমাৰ নেত্ৰী ভাৰতীয় জনতা পাৰ্টীৰ নেত্ৰী খুব ছিনিয়ৰ নেত্ৰী ভূপা কামান বাইদেউক দায়িত্ব দিছে মই ভাবোঁ হেমদত্তৰ দিনত ডাঙৰীয়াৰ দিনত যেনেকৈ চলিছে তাতকৈ আৰু ভালকৈ ৰূপা কামান বাইদেউৰ এই জ্যেষ্ঠ নেত্ৰীগৰাকীৰ বাইদেউৰ নিষ্ঠাবান এজন নেত্ৰী বাইদেউৰ নেতৃত্বত খুব ধুনীয়াকৈ ধেমাজিত আকৌ আগবাঢ়িব আৰু মই যিটো এতিয়া 24 চনৰ কাৰণে মই ভাবোঁ কংগ্ৰেছে সপোন চোৱা বাদ দিব লাগে আৰু 3 তাৰিখলৈ বাট চাবলৈ কৈছিলে ভূপেন বৰাই আজি ভূপেন বৰাৰ 3 তাৰিখটো তেখেতে মই ভাবোঁ যে হৰা তাৰিখ হ'ল আৰু চতুৰ্থবাৰৰ কাৰণে ভূপেন বৰা আকৌ হাৰিব এইবাৰ ত' মই ভাবোঁ অসমৰ জনগণে এই যে আপোনাৰ ভূপেন বৰাৰ ভণ্ডামী এই যে বিৰোধী ঐক্য বুলি যি নাটক চলি আছে হোটেল লিলিত বহি বহি পিকনিক খোৱাৰ পাৰ্টি খোৱাৰ যি নাটক চলি আছে এই নাটকবোৰত বিশ্বাস নকৰি মোদীজীয়ে যেনেকৈ দেশখনক আগুৱাই নি মাজত যিখিনি ভ্ৰষ্টাচাৰী গোটেই কাৰবাৰ এই কাৰবাৰবোৰ বন্ধ কৰি ডাইৰেক্ট চৰকাৰৰ যিকোনো আঁচনি ডাইৰেক্ট সাধাৰণ জনগণে ভোগ কৰিব পৰাকৈ যে যেনেকৈ এটা শাসন চলাইছে মই ভাবোঁ এই শাসনক আঁকোৱালি লৈ মোদীজীক পুনৰবাৰ অসমৰ জনগণে গাঁৱে ভূঁই আৰু ভাৰতবৰ্ষৰ জনগণে একদম টঙালী বান্ধি বিপুল ভোটত অসমৰ 14টাৰ ভিতৰত 12টা আসন পুনৰবাৰ জয়যুক্ত পুনৰবাৰ মোদীজীক অৰ্পণ কৰি মোদীজীক পুনৰবাৰ প্ৰধানমন্ত্ৰী কৰাৰ বাৰ্তাত আমি সকলোৱে একেবাৰে উৎফুল্লিত হৈ আগবাঢ়ি যাব লাগে এতিয়া দেখা গৈছে যে ৰাতিপুৱা যিহেতু মহাভৈৰৱ মন্দিৰত আচলতে তেওঁলোকে পূজা অৰ্চনা কৰিছিলগৈ কালি যেনেকৈ ফটকা সাজু কৰি ৰাখিছিল সেই ফটকা কি হ'ব এতিয়া সেই ফটকা এতিয়া একেটা ফটামুখ আৰু ফটকা এই ফটা দৌল বহুত দিন বজালে
অসমৰ জনগণে আৰু ভাৰতবৰ্ষৰ জনগণে এই এই কাৰবাৰবোৰ আৰু এই ৰাহুল গান্ধীৰ কাৰবাৰ, ইফালে ৰাহুল গান্ধী বিফল হ'ল, এতিয়া আকৌ প্ৰিয়ংকা গান্ধীৰ কাৰবাৰ, এই কাৰবাৰবোৰ মই ভাবোঁ যে মানুহ অতিষ্ঠ হৈছে। আৰু এই যে আপোনাৰ যিখিনি যেনেকৈ ভূপেন বৰাহঁতে এটা মনদামী যিখিনি বিৰোধী ঐক্যৰ নামত কেনেকৈনো বিৰোধী ঐক্য হ'ব, গোটেই কংগ্ৰেছৰ 15 বছৰ শাসনকালত চবতকৈ যিটো কংগ্ৰেছে দুৰ্নীতি কৰাৰ কাৰণে অখিল গগৈয়ে বোলে সংগ্ৰাম কৰে, 10-15 বাৰ জেল যায়, আৰু সেই অখিল গগৈয়ে আকৌ হাত আপুনি ধৰি সেই কংগ্ৰেছীখিনিক লৈ বোলে ঐক্য আৰু দেশৰ উন্নয়নৰ কথা ক'ব, কোনে বিশ্বাস কৰিব? সেই কেইবদিনৰ লগত কেইদিনমান আগলৈকে হাত হাবতি মাৰি একেবাৰে গোপা মাৰি ধৰা ধৰি কৈ কংগ্ৰেছে যেনেকৈ আগবাঢ়িছিলে, এতিয়াও কংগ্ৰেছ সেই আপোনাৰ বাংলাদেশী মিয়াসকল প্ৰবজনকাৰী মিয়াসকলৰ পাৰ্টি হৈ আছেগৈ, তাতে কম্পিট কৰি আছে। এতিয়া খিলঞ্জীয়াৰ মাজত সাধাৰণ সঁচাকৈ খাটি খোৱা অসমীয়া মানুহৰ মাজত নাই আৰু কংগ্ৰেছ, বিৰোধীও নাই। মই ভাবোঁ যে খুব ডাঙৰ ঐতিহাসিক ভুল কৰিলে অখিল গগৈ, লুৰিণজ্যোতি গগৈহঁতে অসমীয়া জনগণক প্ৰতাৰণা কৰিলে, আৰু অসমীয়া জনগণক প্ৰতাৰণা কৰি এই আপোনাৰ বাংলাদেশী মিয়া প্ৰবজনকাৰীৰ হাতত কংগ্ৰেছৰ লগ খাই অসমক কটাবলৈ যি পৰিকল্পনা কৰিছিলে, এইটোৰ পৰা অসমে বুজি পালে, আৰু অসমে বুজি পায় আৰু ভাৰতবৰ্ষও এই কথাবোৰ কংগ্ৰেছৰ যি জিহাদী গোটেই কাৰবাৰ, ভাৰতীয় সংস্কৃতিক অপমান কৰা যি কাৰবাৰ, ভাৰতৰ সনাতন ধৰ্মক অপমান কৰা যি কাৰবাৰ, এই কাৰবাৰবোৰক হজম কৰা নাই, এইটোৱে প্ৰমাণ কৰিছে। আৰু অহা দিনবোৰত আপোনালোকে চাই লওক, অহা 5-6 মাহৰ ভিতৰত অসমৰ জনগণে যেনেকৈ বিপুলভাৱে ওলাই আহি 14টাৰ ভিতৰত 12টা ছিট ভাৰতীয় জনতা পাৰ্টী নেতৃত্বাধীন মিত্ৰগোষ্ঠীক দিব। আপুনি আছিল ভাৰতীয় জনতা পাৰ্টীৰ বা যিহেতু ৰাজ্যিক মুখপাত্ৰ ভূৱন পেগু, আৰু তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে আজি আচলতে আগন্তুক 2024ৰ লোকসভাৰ নিৰ্বাচনত পুনৰবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত তৃতীয়বাৰলৈ চৰকাৰ গঠন কৰিব NDA, আৰু সমান্তৰালভাৱে অসমৰ আচলতে যি আচলতে বিৰোধী ঐক্যমঞ্চ বুলি কোৱা দলটো আচলতে যি আচলতে বিৰোধী ঐক্যমঞ্চ এক পিকনিক খোৱা পাৰ্টিলৈ পৰ্য